নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমি এই ভিডিঅ'টো এখন কুৱেশ্যন পেপাৰ লৈছোঁ ক্লাছ নাইনৰ কুৱেশ্যন পেপাৰ হয় এনুৱেল এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু এই বছৰৰ হয় ক্লাছ নাইনৰ জেনেৰেল ছাইন্সৰ আৰু পেপাৰ এই পেপাৰখন হৈছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পেপাৰ ক্লাছ নাইনৰ পেপাৰ ত' এই পেপাৰখনত কি কি প্ৰশ্ন আহিছিলে আমি তাৰ বিষয়ে অকণমান চাবলৈ লৈছোঁ প্ৰথম আমাৰ যি ক অংশ আছে ইয়াত প্ৰথম বাৰটা প্ৰশ্ন মানে চুদ্ধসত্তৰ বাছি ওলাই থাকেই শুদ্ধতো বাছি উলিয়াৰ প্ৰচাৰ তো ইয়াৰতো আছে এক নম্বৰত আছে পায় এটা ইয়াত চাৰিটা অপশ্যন দিছে তাৰে ভিতৰত কোনটো তাৰপিছত দুই নম্বৰ দিছে এখন বৰ্গাকাৰ খেতি পথাৰৰ কালি দহ হাজাৰ বৰ্গমিটাৰ হ'লে পথাৰখনৰ পৰিসীমা ত' ইয়াৰ ভিতৰত অপশ্যন দিছে তো যোনটো অপশ্যন শুদ্ধ হয় ত' এই শুদ্ধটো আমি টিক দিব লাগে অঁ ঠিক দিব নহয় ঠিক শুদ্ধ উত্তৰটো আমি লিখিব লাগে তাৰপিছত তিনি নম্বৰ দিছে ফাইভ এক্স কিউব প্লাছ ফ'ৰ এক্স স্কোৱাৰ প্লাছ ছেভেন এক্স বহু পথটোৰ মাত্ৰা

সেই ভূমি জোখ মানে ত্ৰিভুজ এটা কালিটো দিছে আৰু উচ্চতাটো দিছে ভূমিটো উলিয়াব লাগে তাৰপিছত আৰু এটা দিছে ছয় নম্বৰত এক্স মাইনাছ টু ৱাই ইকুৱেল টু জিৰ' সমীকৰণৰ পৰা এক্সৰ মান হ'ব যদি এক্স যদি থ্ৰী গ্ৰেটাৰ ডেন ৱাই গ্ৰেটাৰ ডেন ফাইভ মানে ৱাই ৱাই টু একশ মানটো উলিয়াব কৈছে যদি একশ মান উলিয়াব কৈছে যদি ৱাইটো তিনিতকৈ ৱাই টো ডাঙৰ আৰু ৱাইটোতকৈ পাঁচটো ডাঙৰ তো ইয়াৰ ভিতৰত যোনটো অপশ্যন শুদ্ধ সেইটো আমাৰ লিখিব লাগিব তাৰপিছত সাত নম্বৰটো হৈছে ৱাই কোৱালটো থ্ৰী এক্স প্লাছ ফাইভ সমীকৰণটোৰ বাবে তলৰ কোনটো শুদ্ধ ইয়াত অপশ্যনটো হৈছে এটা দীঘাত সমীকৰণ মাত্ৰ দুটা সমাধান আছে অসীম সংখ্যক সমাধান আছে ওপৰৰ এটা কোনটো হয় আমি লিখিলেই হ'ল তাৰ পৰা আঠ নম্বৰ প্ৰশ্নটো দিছে এটা সৰল কোণৰ মাপ কোনটো হয় এশ আশী ডিগ্ৰী তিনিশ ষাঠি ডিগ্ৰী নব্বৈ ডিগ্ৰী আৰু দুশ সত্তৰ ডিগ্ৰী ত' কোনটো হয় সেইটো ভাবি লিখিলেই হ'ল তাৰপিছত ন নম্বৰ দিছে ত্ৰিভুজ এ বি চি সৰ্বাংগ ত্ৰিভুজ পি কিউ আৰ কোনটো শুদ্ধ যোনটো অপশ্যন আমাৰ শুদ্ধ হয় যাম যাওঁ প্ৰশ্নটো দিছে একে নোহোৱা তিনিটা বিন্দুৰ মাজেৰে অংকন কৰিব পৰা বিত্তৰ সংখ্যা তাৰপিছত ইয়াত অপশ্যনসমূহ দিছে তাৰপিছত এঘাৰ নম্বৰ দিছে শ্ৰেণী অন্তৰাল পোন্ধৰ পোন্ধৰৰ পৰা বিশৰ শ্ৰেণীপ্ৰশ্য় হল ইয়াত অপশ্যনসমূহ দিছে তাৰ ভিতৰত কোনটো হয় তাৰপিছত আটাইবোৰ সম্ভাৱিতাৰ সমষ্টি

কিউ নট ইকুৱেল টু জিৰো তো এইটো আমি কৰিব লাগে তাৰপিছত পোন্ধৰ নম্বৰটো দিছে ভোজ আৰু কুটি বুলিলে কি বুজা মধ্যবিন্দানাংক কি তাৰপিছত ষোল্ল নম্বৰ দিছে যদি থ্ৰী ফ'ৰ বিন্দু টো থ্ৰী ৱাই ইকুৱেল টু এক্স প্লাছ ছেভেন হবিকালৰ ওপৰত থাকে তেনেহ'লে এৰ মাত উলিবা তাৰপিছত সোতৰ নম্বৰ হৈছে সমাধান কৰা এইট প্লাছ ৰুট থ্ৰী ইণ্টু টু প্লাছ ৰুট থ্ৰী তাৰপিছত সূচক বিধি এম এ টু ডিপাৰ এম ডিভাইড এ টু ডিপাৰ এন ইকুৱেল টু এ টু ডি পাৰ এম মাইনাছ এনত এম ইকুৱেল টু এন লৈ প্ৰমাণ কৰা যে এনত ইকুৱেল টু ওৱান এইটো প্ৰমাণ কৰিব লাগে তাৰপিছত ঊনৈছ নম্বৰ প্ৰশ্নটো দিছে এ বি চি ডি এটা সামান্তৰিক দিয়া আছে এ ই লম্ব ডি চি আৰু চি এফ লম্ব এ ডি যদি এ বি ইকুৱেল টু ছিক্সটিন চেণ্টিমিটাৰ এ ই ইকুৱেল টু এইট চেণ্টিমিটাৰ আৰু চি এফ ইকুৱেল টু টেন চেণ্টিমিটাৰ হয় এ ডি মানটো আমাক উলিয়াবলৈ দিছে তাৰপিছত বাৰ নম্বৰ বিশ নম্বৰ প্ৰশ্ন দিছে যে এখন ক্ৰিকেট খেলত এগৰাকী মহিলা ক্ৰিকেটাৰে ত্ৰিছটা বলৰ ভিতৰত ছটা বাউণ্ডেৰী কোবোৱাই তেওঁ বাউণ্ডাৰী নুকোবোৱাৰ সম্ভাৱিতা উলিওৱা তাৰপিছত একৈশ নম্বৰ দিছে কোনো ৰাজ্যৰ বিধানসভা এখন টেবুল দিছে এলে কিমান বিচত কি দিছে নিৰ্বাচনৰ ফলাফলসমূহ দণ্ডলেখৰ সহায়ত উপস্থাপন কৰা তাৰমানে এইটো আমি এখন দণ্ডলেখ বনাব লাগে এই প্ৰশ্নটোৰ পৰা তাৰপিছত তাৰপিছত আমাৰ যিটো এতিয়া আহিলে চি পাৰ্ট গাখাৰ আহিলে এইখিনি আমাৰ বাইশ নম্বৰৰ পৰা একত্ৰিশ নম্বৰলৈকে এইখিনি তিনি নম্বৰীয়া প্ৰশ্ন আছে ত' ৰুট থ্ৰীক সংখ্যাৰেখাত সংখ্যাৰেখাত অৱস্থান দেখুওৱা তাৰপিছত দিছে যে এক্স থ্ৰী পাৱাৰ থ্ৰী ছৰি এক্স কিউব মাইনাছ ফ'ৰ এক্স স্কুৱাৰ প্লাছ টু এক্স প্লাছ ফাইভ অক এক্স মাইনাছ টু ৰে ভাগ কৰি ভাগ ফল আৰু ভাগ শেষ

ৱাই অক্ষৰ আমি কোনফালে আছে তাক আমি দেখুৱাব লাগে পঁচিছ নম্বৰ দিছে গ্ৰাফ ৰাখিব লাগে ৱাই ইকুৱেল এটা ত্ৰিভুজৰ কোন তিনিটাৰ সমষ্টি ওৱান এইটি ডিগ্ৰী প্ৰমাণ কৰিব দিছে জাবিটিৰ হয় তাৰপিছত সাতাইছ নম্বৰ দিছে যে আছে এ বি চি ডি এটা চতুৰ্ভুজত এ বি এ ডি ইকুৱেল টু বি চি আৰু এংগল

এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইকুৱেল টু থ্ৰী এক্স প্লাছ জেড এইটো প্ৰায় বাৰে বাৰে আহিয়ে থাকে তাৰপিছত দিছে ত্ৰিছ নম্বৰটো চিত্ৰত এংগল এ বি চি ইকুৱেল টু ছিক্সটি নাইন ডিগ্ৰী তাৰপিছত এংগল এছ চি বি ইকুৱেল টু থাৰ্টি ওৱান ডিগ্ৰী তেন্তে আমাক মান দি দিব কৈছে এংগল বি ডি চি নিৰ্ধাৰণ কৰা মানে এইটো যিটো আমাৰ ডাইগ্ৰাম দি আছে এই ডাইগ্ৰামটোৰ পৰা প্ৰশ্নটো দিছে এইটো আমি উলিয়াব লাগে তাৰপিছত একত্ৰিছ নম্বৰ প্ৰশ্ন দিছে যে এটা কোঠাৰ দিশ প্ৰশ্ন আৰু উচ্চতা ক্ৰমে ফাইভ মিটাৰ ফৰ মিটাৰ আৰু থ্ৰী মিটাৰ প্ৰতি বৰ্গ মিটাৰোঠাবোৰত কোঠাবোৰৰ বেৰ আৰু চিলিঙত চূণ লগোৱাৰ খৰচ নিৰ্দেশ কৰা অংশটো ঘ শাখা ইয়াত আমাৰ বত্ৰিশৰ পৰা ছয়ত্ৰিশৰ লেকে আছে প্ৰশ্ন আৰু এই প্ৰত্যেকটো প্ৰশ্নত আছে চাৰি নম্বৰকৈ ত' প্ৰথম প্ৰশ্নটো আছে প্ৰমাণ বত্ৰিশ নম্বৰ প্ৰশ্নটো প্ৰমাণ কৰা যে এটা সমদ্ৰ বাহু ত্ৰিভুজৰ সমান কোন দুটাৰ বিপৰীত বাহু দুটাও সমান নেক্সট থাৰ্টি থ্ৰী টু আছে এ বি চি ডি এটা সামান্তৰিক সামান্তৰিকৰ ডি চি আৰু এ ডি বাহুত অৱস্থিত ক্ৰমে পি আৰু কিউ যিকোনো দুটা বিন্দু দেখুওৱা যে কালি ত্ৰিভুজ পি এ পি বি ইকুৱেল টু কালি ত্ৰিভুজ বি কিউ চি মানে এ পি বি আৰু বি চি বি কিউ চি এই দুটা কালি কেইটা সময় বুলি আমি দেখুৱাব লাগে তাৰপিছত থাৰ্টি ফ'ৰটো দিছে দেখুওৱা যে এটা বিত্তৰ কেন্দ্ৰৰ মাজেৰে টনা ৰেখাই এডাল জীয়াক সম্ডিত কৰি ৰেখাডাল জীয়াডালৰ ওপৰত লম্বাৰ পিছত থাৰ্টি ফাইভটো দিছে তলৰ মাপত কোন অংকন কৰা স্কেল আৰু কম্পাছৰ ব্যৱহাৰ কৰি আমাক কোন ৰাখিব দিছে এক নম্বৰত আমাৰ থাৰ্টি ডিগ্ৰী আৰু দুই নম্বৰত টুৱেণ্টি টু হাফ ডিগ্ৰী তাৰপিছত থাৰ্টি ছিক্স নম্বৰ প্ৰশ্নটো দিছে এটা টিউবুজৰ দুটা বাহু এইটিন চেণ্টিমিটাৰ আৰু টেন চেণ্টিমিটাৰ আৰু পৰিসীমা ফৰ্টি টু চেণ্টিমিটাৰ টিউবুজৰ কালি এইটো হিৰোন ব্যৱহাৰ কৰি আমি উলিয়াব লাগিব তাৰপিছত আমাৰ শেষৰ যিটো পাৰ্ট আছে এই পাৰ্টটো লৈ আহিলো এই পাৰ্টটো দিছে যিজন শিশুৱে আগৰ দূৰদৰ্শনৰ কাৰ্যসূচী কিমান ঘণ্টী কিমান ঘণ্টাকৈ চাইছিল সেই সম্পৰ্কত তথ্যসমূহ তলত ধ্যান মানে আমাক এই কিছুমান ডাটা দিছে এই ডাটা সমূহৰ পৰা আমি কি কৰিব লাগে ইয়াৰ প্ৰশ্নটো কৰিব লাগে কি প্ৰশ্ন আছে এইটো আমি চাই লওঁ অ'কে ত' এক নম্বৰত প্ৰশ্নটো দিছে যে শ্ৰেণী প্ৰশ্ন পাঁচ আৰু এটা শ্ৰেণী অন্তৰাল ফাইভ টু টেন ধৰি এই তথ্যৰ পৰা এখন বাৰাংগাৰ্তা বিভাজন তালিকা প্ৰস্তুত কৰিব লাগে এক নম্বৰত আমাক তালিকাখন প্ৰস্তুত কৰিব দিছে তাৰপিছত দুই নম্বৰত আমাক দিছে যে সপ্তাহত পোন্ধৰ ঘণ্টাতকৈ অধিক টিভি অধিক সময় টিভি চোৱা শিশুৰ সংখ্যা কিমান ত' সেই তালিকাখনৰ পৰা আমি এই আনচাৰটো উলিয়াব পাৰিম তাৰপিছত থাৰ্টি এইট প্ৰশ্নটো দিছে এটা ৰোলাৰৰ ব্যাস এইটি ফ'ৰ চেণ্টিমিটাৰ আৰু সমান কৰিবলৈ ইয়াৰ উপাৰ খেলপথাৰখনৰ কালি বৰ্গমিটাৰ উলিওৱা এইখিনি আছিলে ক্লাছ নাইনৰ চাইঞ্চৰ মেথছৰ এখন পেপাৰ এখন হৈছে এনুৱেলৰ পেপাৰ এখন তিনিচুকীয়া দিছো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক ধন্যবাদ